অভিযুক্ত অতিরিক্ত আৰক্ষী অধীক্ষক শুভলক্ষ্মী দত্তৰ জামিন নাকচ গুৱাহাটী উচ্চ ন্যায়ালয়ে নাকচ কৰিলে জামিন পুনৰ ন্যায়িক জিম্মাত ৰখা হ'ব আসামী শুভলক্ষ্মী দত্তক এছপি গৰাকীৰ বিৰুদ্ধে অভিযোগ আছিল বন কৰা মহিলা ককৰ্থ নিৰ্যাতন চলোৱাৰ আজি নাজিৰা থানাৰ গোচৰ নম্বৰ 36/2023 নম্বৰ গোচৰ ৰুজু কৰা হৈছিল কে খুমানি আৰু খুমানিৰ অন্ততে মহামান্য ন্যায়ালয়ে নাকচ কৰে জামিন কেইবাটাও বিষয়ৰ ওপৰত গুৰুত্ব আৰোপ কৰি জামিন নাকচ কৰে উচ্চ ন্যায়ালয়ে উপযুক্ত তথ্য আৰু সাক্ষী প্ৰমাণৰ সুৰক্ষাৰ দিশত গুৰুত্ব আৰোপ গোচৰৰ লগত জড়িত সাক্ষীসকলক যাতে বিপথে পৰিচালিত কৰিব নোৱাৰে এনে বিষয়সমূহত গুৰুত্ব দি সাক্ষ্য নোহোৱালৈকে জামিন নিদিয়াৰ সিদ্ধান্ত আদালতৰ সিদ্ধান্তৰ পাছতে দীঘলীয়া সময় জেলত কটোৱাটো এক প্ৰকাৰ নিশ্চিত হৈ পৰিছে অভিযুক্ত আসামীগৰাকীৰ অভিযুক্ত অতিরিক্ত আৰক্ষী অধীক্ষক শুভলক্ষ্মী দত্তৰ জামিন নাকচ গুৱাহাটী উচ্চ ন্যায়ালয়ে নাকচ কৰিলে জামিন পুনৰ ন্যায়িক জিম্মাত ৰখা হ'ব আসামী শুভলক্ষ্মী দত্তক এছপি গৰাকীৰ বিৰুদ্ধে অভিযোগ আছিল বন কৰা মহিলা ককৰ্থ নিৰ্যাতন চলোৱাৰ আজি নাজিৰা থানাৰ গোচৰ নম্বৰ 36/2023 নম্বৰ গোচৰ ৰুজু কৰা হৈছিল কে খুমানি আৰু খুমানিৰ অন্ততে মহামান্য ন্যায়ালয়ে নাকচ কৰে জামিন কেইবাটাও বিষয়ৰ ওপৰত গুৰুত্ব আৰোপ কৰি জামিন নাকচ কৰে উচ্চ ন্যায়ালয়ে উপযুক্ত তথ্য আৰু সাক্ষী প্ৰমাণৰ সুৰক্ষাৰ দিশত গুৰুত্ব আৰোপ গোচৰৰ লগত জড়িত সাক্ষীসকলক যাতে বিপথে পৰিচালিত কৰিব নোৱাৰে এনে বিষয়সমূহত গুৰুত্ব দি সাক্ষ্য নোহোৱালৈকে জামিন নিদিয়াৰ সিদ্ধান্ত আদালতৰ সিদ্ধান্তৰ পাছতে দীঘলীয়া সময় জেলত কটোৱাটো এক প্ৰকাৰ নিশ্চিত হৈ পৰিছে অভিযুক্ত আসামীগৰাকীৰ পৰৱৰ্তী খবৰ একবাৰ হৈছো অভিযুক্ত অতিৰিক্ত আৰক্ষী অধীক্ষক শুভলক্ষ্মী দত্তৰ জামিন নাকচ গুৱাহাটী উচ্চ ন্যায়ালয়ে নাকচ কৰিলে জামিন পুনৰ ন্যায়িক জিম্মাত ৰখা হ'ব আসামী শুভলক্ষ্মী দত্তক এছপি গৰাকীৰ বিৰুদ্ধে অভিযোগ আছিল বন কৰা মহিলা ককৰ্থ নিৰ্যাতন চলোৱাৰ আজি নাজিৰা থানাৰ গোচৰ নম্বৰ 36/2023 নম্বৰ গোচৰ ৰুজু কৰা হৈছিল কে খুমানি আৰু খুমানিৰ অন্ততে মহামান্য ন্যায়ালয়ে নাকচ কৰে জামিন কেইবাটাও বিষয়ৰ ওপৰত গুৰুত্ব আৰোপ কৰি জামিন নাকচ কৰে উচ্চ ন্যায়ালয়ে উপযুক্ত তথ্য আৰু সাক্ষী প্ৰমাণৰ সুৰক্ষাৰ দিশত গুৰুত্ব আৰোপ গোচৰৰ লগত জড়িত সাক্ষীসকলক যাতে বিপথে পৰিচালিত কৰিব নোৱাৰে এনে বিষয়সমূহত গুৰুত্ব দি সাক্ষ্য নোহোৱালৈকে জামিন নিদিয়াৰ সিদ্ধান্ত আদালতৰ সিদ্ধান্তৰ পাছতে দীঘলীয়া সময় জেলত কটোৱাটো এক প্ৰকাৰ নিশ্চিত হৈ পৰিছে অভিযুক্ত আসামীগৰাকীৰ আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।